নমস্কাৰ ভিউৱাৰ্ছ, মই সংগীতা আজি লৈ আহিছোঁ আপোনালোকৰ বাবে এটা আমৰ আচাৰ ৰেচিপি। আমৰ আচাৰ বেয়া পোৱা মানুহ বহুত কমেই ওলাব চাগে, নহয় জানো? আপোনালোকে এবাৰ মোৰ এই পদ্ধতিৰে আমৰ আচাৰ বনাই চাওকচোন আৰু ৩-৪ বছৰলৈ অকণো বেয়া নোহোৱাকৈ নিশ্চিন্ত মনেৰে খাব পাৰিব। যদি আপোনালোকৰ মোৰ এই আমৰ আচাৰ ৰেচিপিটো ভাল লাগে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো দবাই দিব, তেতিয়াহে আহিবলগীয়া মোৰ নতুন নতুন ভিডিঅ'সমূহ পাই থাকিব। তেনেহ'লে বলক এতিয়া আমি ৰেচিপিটো আৰম্ভ কৰোঁগৈ। আচাৰ বনোৱাৰ আগতে মই আপোনালোকক এটা কথা কৈ লওঁ, পানী হৈছে আচাৰৰ বহুত ডাঙৰ শত্ৰু। সেইকাৰণে আচাৰ সদায় পানীৰ পৰা দূৰত ৰাখিব লাগে। মই হাতখনো ধুনীয়াকৈ মুচি লৈছোঁ আৰু যিটো পাত্ৰ ব্যৱহাৰ কৰিম সেই পাত্ৰটো মই ধুনীয়াকৈ মুচি লৈছোঁ আৰু যিখন চুৰিৰে কাটিম সেই চুৰিখনো ধুনীয়াকৈ অকণো পানী নোহোৱাকৈ ভালকৈ মুচি লৈছোঁ। এয়া লৈছোঁ মই কেঁচা আম 1 কেজি। আমখিনি মই ধুনীয়াকৈ ধুই অলপ সময় ৰ'দত ভালকৈ শুকুৱাই লৈছোঁ যাতে অকণো পানী লাগি নাথাকে। এতিয়া মই আমখিনি অলপ সৰু সৰু পিচ কৰি কাটি ল'ম। আপোনালোকে সৰু ডাঙৰ নিজৰ পচন্দ মতে আমখিনি কাটি ল'ব। এয়া চাওক, আমখিনি মই এনেকৈ কাটি ল'লোঁ। এতিয়া মই আমখিনি মচি লোৱা পাত্ৰটোত লৈ লৈছোঁ। এয়া চাওক, আমখিনি মই এনেকৈ লৈ ল'লোঁ। ইয়াতে মই এমুঠি নিমখ দি দিছোঁ আৰু এইখিনি ভালকৈ মিহলাই ল'ম। ওজন হিচাপত চাবলৈ গ'লে এই নিমখখিনি 100 গ্ৰামমান হ'ব। এয়া চাওক, আমখিনি মই ধুনীয়াকৈ মিহলাই ল'লোঁ। আমখিনি মই এনেকৈ ঢাকি থৈ দিম পূৰাপূৰি 20-21 ঘণ্টাৰ বাবে। এতিয়া 21 ঘণ্টা হৈ গ'ল। এই আমখিনি মই যোৱাকালি ৰাতিপুৱা 10টা বজাত থৈছিলোঁ আৰু এতিয়া ৰাতিপুৱা 7টা বাজিছে। এতিয়া মই আমখিনি এনেকৈ চালনী এখনত বাকি ল'ম আৰু ইয়াতে 2 চামুচ হালধি দি ভালকৈ মিহলাই ল'ম। এইখিনিতে মই আপোনালোকক এটা কথা কৈ থৈ দিওঁ, যদি কিবা কাৰণত আপোনালোকে আমখিনি উলিয়াব নোৱাৰে বা বতৰ একেবাৰে বেয়া হয়, তেনেহ'লে আমখিনি তেনেকৈয়ে ঢাকি থৈ দিব। আপোনালোকে 10-12 দিন পৰ্যন্ত তেনেকৈ থৈ দিব পাৰে। আচাৰখিনি একেবাৰে বেয়া নহয়, চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। কেৱল মাত্ৰ আপোনালোকে পানী নলগাব। আমখিনিত মোৰ হালধি সনা হৈ গৈছে। এইখিনি আমৰ পৰা ওলোৱা পানী, এইখিনি মই পেলাই দিম। এতিয়া মই আমখিনি ৰ'দত শুকাবলৈ থৈ দিছোঁ। এয়া চাওক, আমখিনি মই এনেকৈ শুকাই ল'লোঁ। ইয়াতকৈ বেছি শুকাব নালাগে, নহ'লে আমখিনি খাবলৈ চিকটা হ'ব। কেৱল আমত থকা পানীখিনি ভালকৈ শুকালে হ'ল। মই এই আমখিনি ৰ'দত 6 ঘণ্টামান শুকালোঁ আৰু বতৰটো অলপ বেয়া হৈ অহাৰ কাৰণে মই 2-3 ঘণ্টামান ফেনৰ তলতে শুকাবলৈ দিলোঁ। মুঠতে আমখিনি শুকাবলৈ কিমান সময় লাগে সেইটো সম্পূৰ্ণ ৰ'দটোৰ ওপৰত নিৰ্ভৰ কৰিব। এতিয়া মই গোটেইখিনি আম এনেকৈ ডাঙৰ পাত্ৰ এটাত লৈ লৈছোঁ। মই আকৌ এবাৰ কৈ দিছোঁ, পানী যাতে এটোপালো ক'তো লাগি নাথাকে। এতিয়া লাগিব আমাক আচাৰখিনিৰ কাৰণে মছলা। এয়া লৈছোঁ মই সৰু চামুচ এখনেৰে গোটা জিৰা 1 চামুচ, মেথি গুটি 1/2 চামুচ, ক'লা জিৰা লৈছোঁ 1/2 চামুচ, আজৱাইন লৈছোঁ 1 চামুচ, চফ গুটি লৈ লৈছোঁ 1 চামুচ আৰু লগতে লৈ লৈছোঁ 5টা শুকান জলকীয়া। জলকীয়া আপোনালোকে কম বেছি নিজৰ ইচ্ছা অনুসৰি ল'ব পাৰে। জলকীয়াকেইটাৰ ঠাৰিকেইডাল মই ছিঙি লৈছোঁ। এই গোটেইখিনি মছলা মোৰ ধুনীয়াকৈ ধুই ৰ'দত ভালকৈ শুকাই লোৱা মছলা হয়। এতিয়া মই গোটেইখিনি মছলা টাৱা এখনত বেলেগ বেলেগকৈ ভাজি ল'ম। এয়া চাওক, গোটেইখিনি মছলা মই এনেকৈ ধুনীয়াকৈ ভাজি ল'লোঁ। মছলাখিনি বেছি ভাজি নেপেলাব, নহ'লে খাবলৈ তিতা হ'ব। অকণমান ধুনীয়া সুগন্ধি এটা অহালৈ ভাজিলে হ'ল। এইখিনি অকণমান ঠাণ্ডা হ'বলৈ দিছোঁ। মছলাখিনি আমাৰ ঠাণ্ডা হৈ গৈছে। এতিয়া মই মিক্সিৰ জাৰ এটা লৈ লৈছোঁ আৰু ইয়াতে জিৰাখিনি লৈছোঁ, শুকান জলকীয়াকেইটা লৈ লৈছোঁ আৰু চফ গুটিকেইটা লৈ লৈছোঁ। এতিয়া মই এইখিনি মছলা অকণমান ৰাফকৈ পিচি ল'ম। মেথি গুটি, ক'লা জিৰা আৰু আজৱাইনখিনি মই গোটাকৈয়ে ব্যৱহাৰ কৰিম। এয়া চাওক, মছলাখিনি মই অলপ এনেকৈ ৰাফকৈ পিচি ল'লোঁ। আপোনালোকে ইচ্ছা কৰিলে খুন্দনা বা পটাটো খুন্দি ল'ব পাৰে। এতিয়া মই আমখিনিত খুন্দি লোৱা মছলাখিনি দি দিছোঁ আৰু গোটাকৈ ৰাখি থোৱা মছলাখিনিও ইয়াতে দি দিম। কেঁচা মিঠাতেল দি দিছোঁ 50 গ্ৰামমান। মিঠাতেল আমাক আকৌ লাগিব পিছত। আমখিনি অকণমান চেক কৰি চাব আৰু প্ৰয়োজন হ'লে অকণমান নিমখ দি দিব। মোৰ কিন্তু ইয়াতে নিমখ দিয়াৰ প্ৰয়োজন নহ'লে। এতিয়া মই এই গোটেইখিনি বস্তু ধুনীয়াকৈ মিহলাই ল'ম। আমখিনি মই এনেকৈ হাতেৰে ভালকৈ মিহলাই লৈছোঁ। এতিয়া মই এটা আইনাৰ বটল লৈ লৈছোঁ। এই বটলটো মই ধুনীয়াকৈ ধুই ৰ'দত ভালকৈ শুকুৱাই লৈছোঁ। এতিয়া মই গোটেইখিনি আম এই বটলটো ধুনীয়াকৈ ভৰাই দিম। এয়া চাওক, আমখিনি মই এনেকৈ ভৰাই ল'লোঁ আৰু ইয়াতে কেঁচা মিঠাতেল আকৌ 100 ml মান দি দিছোঁ।
এই আচাৰখিনি আপোনালোকে একেৰাহে 6-7 দিনমান ৰ'দত দিব আৰু পিছলৈ মাজে মাজে ৰ'দত দি থাকিব। আচাৰখিনি ৰ'দত দিওঁতে কেৱল এটা কথাই মনত ৰাখিব, যাতে বটলটোৰ ঢাকনিখন আপোনালোকে খুলি দিয়ে, নহ'লে ঢাকনিখন ঘামি পানীখিনি আচাৰত পৰিব আৰু আচাৰখিনি আমাৰ বেছিদিন ভালে নাথাকিব। মোৰ এই কথাখিনি মনত ৰাখি যদি আপোনালোকেও আচাৰ বনায়, আপোনালোকৰ আচাৰ কেতিয়াও বেয়া নহয়। আপোনালোকে এবাৰ মোৰ এই পদ্ধতিৰে আমৰ আচাৰ বনাই খাওকচোন, খাবলৈ খুব ভাল হয়। তেনেহ'লে বন্ধুসকল, কেনে লাগিলে আজি মোৰ এই আমৰ আচাৰ ৰেচিপিটো? যদি ভাল লাগিছে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজিলৈ আকৌ আহিম এটা নতুন ৰেচিপিৰ সৈতে। মোৰ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।